আশী বছৰীয়া দোলা, আশী বছৰীয়া গৰুকাৰীৰ চকা, নব্বৈ দশকৰ নাঙল, উঘা, যতৰ আৰু কত জেকি। আপুনি যদি ভাবিছে এয়া কোনো প্ৰদৰ্শনী বা মেলাৰ দৃশ্য, তেনেহলে আপুনি ভুল ভাবিছে। এয়া এখন বিবাহ অভ্যৰ্থনাথলীৰ দৃশ্য। শতিকা গৰকা কিছু পুৰণি আৰু নব্বৈ দশকৰ আপুৰুগীয়া কিছু সা সামগ্ৰীয়ে স্থান পালে বিবাহৰ দৃশ্য সজ্জাত, যিসমূহ সামগ্ৰী আমাৰ গ্ৰাম্য জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। নাজিৰাৰ সন্তক বগদাইগাঁৱৰ ৰিংকু বৰগোহাঁই নামৰ যুৱকজনৰ প্ৰচেষ্টাত এইদৰে বিবাহ অনুষ্ঠানত প্ৰদৰ্শিত হ'ল সমাজ জীৱনৰ সৈতে সম্পৃক্ত এইসমূহ সামগ্ৰী। আমাৰ হেৰাই যোৱা সঁজুলিবিলাক, যেনেকৈ আপোনাৰ নব্বৈ দশকৰ আগৰ সঁজুলিবিলাক, সেইখিনি লৈ পিনি কামখিনি কৰা হৈছে। আৰু কিছুমানটো প্ৰায় নাইকিয়া বুলিয়ে ক'ব পাৰি। দোলা এখন আছে প্ৰায় এশ আশী বছৰ, আৰু আপোনাৰ গৰু গাড়ী চকাটো আছে প্ৰায় আশী বছৰমান হ'ব নেকি, তেনেকুৱা সোধাত গম পাইছোঁ আৰু গাঁৱৰ পৰা মানে কালেক্ট কৰা হৈছে। আৰু এইখিনি লৈ পিনি কৰা হৈছে কামখিনি। আৰু ধৰি লওক মোৰ লগতে কেটাৰিঙৰ ধৰি লওক এতিয়া যিখিনি আছে সদস্য, ছোৱালীও আছে ল'ৰাও আছে, আৰু পেণ্ডেল বনোৱাৰ পৰা আৰম্ভ কৰি গোটেইখিনি মানে সৰ্বমুঠ সত্তৰ আশীজনমান ধৰি লওক তেনেকৈ কিবা এটা সংস্থাপন এটা ওলাই আছে আৰু। এখন ব্যতিক্ৰমী বিবাহ য'ত অত্যাধুনিক সা সামগ্ৰীয়ে স্থান লাভ কৰাৰ পৰিৱৰ্তে স্থান পালে লেম্প, মেণ্টল লাইট, অডিঅ', চি টি কেছেট, নাঙল, মৈ, যতৰ, উঘা, পুৰণি কেমেৰা, পুৰণি স্কুটাৰ, বিবাহ অনুষ্ঠানত ব্যৱহৃত দোলা আদিয়ে। এই ব্যতিক্ৰমী প্ৰচেষ্টাৰ আঁৰত থকা ৰিংকু বৰগোহাঁই নামৰ যুৱকজনৰ উদ্দেশ্য হ'ল বৰ্তমানৰ উঠি অহা প্ৰজন্মক নব্বৈ দশক তথা তাৰো পুৰণি সা সামগ্ৰীৰ সৈতে চিনাকি কৰাই দিয়া। ব্যতিক্ৰমী বিবাহ অনুষ্ঠানখন দেখি আপ্লুত হৈ পৰিল উপস্থিত সকলো নিমন্ত্ৰিত অতিথি। নাজিৰাৰ পৰা মনোজ দত্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।